নমস্কাৰ, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। শ্ৰদ্ধা ছাৰ বাইদেউসকল, আমি সকলোৱে জানো গুণোৎসৱ সোমবাৰৰ পৰা অৰ্থাৎ মে' মাহৰ 30 তাৰিখৰ পৰা দ্বিতীয় পৰ্যায় আৰম্ভ হ'ব আৰু জুন মাহৰ 1 তাৰিখৰ পৰা তৃতীয় পৰ্যায় আৰম্ভ হ'ব। এই যে গুণোৎসৱ আৰম্ভ হ'ব, গুণোৎসৱ বুলিয়ে নহয় এনেও আমাৰ বিদ্যালয়ত কিছু কাম কৰিবলগীয়া থাকে। বিশেষকৈ বিদ্যালয়সমূহত কিছুমান গুৰুত্বপূৰ্ণ ফোন নাম্বাৰ উপলব্ধৰ মানে লিখি থোৱাটো অত্যন্ত জৰুৰী। কিবা কাৰণত কিবা নঘটিবলগীয়া ঘটনা হ'ল, কিবা কাৰণত বাহিৰৰ পৰা কোনোবা এজন ব্যক্তি আহিল, স্কুলখন বিদ্যালয়খন বন্ধ আছে, সেই সময়ত যাতে বিদ্যালয়ৰ লগত যোগাযোগ কৰিব পাৰে, নঘটিবলগীয়া ঘটনা ঘটিলে যাতে সেই বিশেষ কাৰ্যালয়ৰ লগত যোগাযোগ কৰিব পাৰে, তাৰ কাৰণে কিছু ফোন নম্বৰ আমাৰ বিদ্যালয়ত আহি থোৱাটো অত্যন্ত জৰুৰী। সৰ্বশিক্ষা অভিযান মিছনৰ তৰফৰ পৰা এই বিষয়ে কি কি ফোন নম্বৰ আঁৰি থ'ব লাগে বা ফোন নম্বৰ আঁৰি থোৱাৰ যিখন ফৰ্মেটখন কেনেকুৱা ধৰণৰ হ'ব সেই লৈ নিৰ্দেশনা আহিছে আৰু ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক সেই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম। সৰ্বশিক্ষা অভিযান মিছনৰ তৰফৰ পৰা বহুদিন আগতে এইটো থিৰাং কৰি দিয়া হৈছে যে কি বিদ্যালয়সমূহত কি কি ফোন নম্বৰ আঁৰিব লাগিব আৰু ইমাৰ্জেঞ্চি ফোন নম্বৰৰ ভিতৰত কি কি আঁৰিব লাগিব, স্থানীয় ফোন নম্বৰৰ ভিতৰত কি কি আঁৰি থ'ব লাগিব, এইখিনি আমি সম্পূৰ্ণ লিপিবদ্ধ কৰিব পাৰোঁ বা ফ্লেক্স হিচাপে আমি বনাই আঁৰি থ'ব পাৰোঁ। কাৰণ ৱালত লিখা যি নম্বৰ, সেই নম্বৰ কিবা কাৰণত সলনি হৈ থাকিলে আমাৰ পুনৰ তাত সলনি কৰাৰ অসুবিধা হ'ব পাৰে। গতিকে যদি এখন ফ্লেক্স থাকে, ফ্লেক্সখন নম্বৰ সলনি হৈ গ'লে সেই ফ্ৰেমতে পুনৰ নতুন এখন ফ্লেক্স লগাই দিব পৰা যাব। তেনেহ'লে ছাৰ বাইদেউসকল, আজি ভিডিঅ'টোৰ জৰিয়তে এই গুণোৎসৱ বুলি নহয় এনেও আমাৰ বিদ্যালয়ত কি কি জৰুৰী ফোন নম্বৰ আঁৰি থ'বলগীয়া থাকে সেই কথাখিনি আপোনালোকক ক'বৰ কাৰণে চেষ্টা কৰিম। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু যিমান পাৰে সিমান আগলৈকে ফৰৱাৰ্ড কৰিব। প্ৰত্যেকখন LP, ME, হাইস্কুল, হায়াৰ ছেকেণ্ডাৰী প্ৰত্যেকখন বিদ্যালয়তে এই যিখিনি ফোন নম্বৰ আঁৰি থোৱাটো অত্যন্ত জৰুৰী আৰু আমি এই ফোন নম্বৰখিনি জনাটো আমাৰ কাৰণে অত্যন্ত জৰুৰী। ছাত্ৰীসকল, আমি যিহেতু আমাৰ সকলো কাম সৰ্বশিক্ষা অভিযান মিছনৰ নিৰ্দেশ মৰ্পে বা তেওঁলোকৰ গাইডলাইন মতে কৰোঁ, গতিকে বিদ্যালয়ৰ আমি ৱালত বা ফ্লেক্সত যিখিনি ফোন নম্বৰ আমি আঁৰি থ'ম সেইখিনিও আমি সৰ্বশিক্ষা অভিযান মিছনৰ নিৰ্দেশ মৰ্মে বা তেওঁলোকৰ পৰামৰ্শ মতে কৰিম। এইখন অসম সৰ্বশিক্ষা অভিযান মিছনৰ তৰফৰ পৰা ডাঙৰকৈ দেখুৱাই দিছোঁ, সৰ্বশিক্ষা অভিযান অসম, সকলোৱে পঢ়োঁ, সকলোৱে আগবাঢ়োঁ। অসম সৰ্বশিক্ষা অভিযান মিছন কাহিলিপাৰা তৰফৰ পৰা প্ৰকাশ পোৱা এখন বিশেষ গাইডলাইন। এই গাইডলাইনখনত বিদ্যালয়সমূহত থাকিবলগীয়া জৰুৰী ফোন নম্বৰৰ কথা বিতংভাৱে উল্লেখ কৰা হৈছে। ইয়াতে চাওক, বিদ্যালয়ত থাকিবলগীয়া জৰুৰী ফোন নম্বৰৰ তালিকা, বিদ্যালয়ত কি কি জৰুৰী ফোন নম্বৰ থাকিব লাগে তাৰ তালিকা ইয়াত উল্লেখ কৰা হৈছে। প্ৰত্যেকটো ফোন নম্বৰৰ লগত শিশুসকল বিশেষভাৱে জড়িত। জৰুৰীকালীন আৰু সহায়তা বিচাৰি বিদ্যালয়ৰ মহিলাসকলে অভিযোগ দাখিল কৰাৰ লগতে অভিভাৱকসকলক সহায় কৰিব পৰা জৰুৰী ফোন নম্বৰ তালিকা। শিশু, মহিলা আৰু অভিভাৱকসকলে যাতে বিদ্যালয়ত হোৱা যিকোনো ধৰণৰ পৰিৱেশৰ কাৰণে যোগাযোগ কৰিব পাৰে তাৰ কাৰণে এই ফোন নম্বৰখিনি অত্যন্ত দৰকাৰ। শিশু সহায় অৰ্থাৎ চাইল্ড লাইন, শিশুৰ বিভিন্ন ধৰণৰ সহায়ৰ কাৰণে যদি ফোন কৰিবলগীয়া হয় 1098 অৰ্থাৎ এইটো চাইল্ড লাইন নম্বৰ। মহিলাৰ কিবা অসুবিধা হৈছে, বিদ্যালয়ত শিক্ষয়িত্ৰী এগৰাকী আছে, বিদ্যালয়ত এই গাভৰু ছোৱালী এজনী আছে, তেওঁলোকৰ কিবা অসুবিধা হৈছে 112-181-1091 ফোন কৰিব লাগে। পুলিচ, জৰুৰীকালীন ঘটনা কিবা অনুষ্ঠিত হ'ল, পুলিচক মাতিব লাগে 100। অগ্নি নিৰ্বাপক বাহিনী, ইমাৰ্জেঞ্চিভাৱে মাতিব লগা হ'ল, বিদ্যালয়ত জুই লাগিল 101। চিকিৎসাৰ বাবে গাড়ী, এম্বুলেঞ্চ, ছাত্ৰ বা ছাত্ৰী এজনৰ তৎক্ষণাত কিবা কাৰণত এটা এক্সিডেণ্ট হ'ল, কিবা হ'ল, সাপে কামুৰিলে, কিবা হ'ল, এনেকুৱা ধৰণৰ ঘটনা ঘটিল, তেখেতক চিকিৎসালয়লৈকে নিব লাগে, কেনেকৈ গাড়ী মাতিবৰ কাৰণে 108। চিকিৎসাৰ পৰামৰ্শ, বিদ্যালয়ত ছাত্ৰ ছাত্ৰী এজনে কিবা এটা অসুবিধা হ'ল, তেওঁৰ চিকিৎসাৰ ক্ষেত্ৰত কেনেকুৱা কৰিব লাগে সেইটো পৰামৰ্শ ল'ব লগা হ'ল, তাৰ বাবে কি কৰিম 104-104 ফোন কৰিলে আমি স্বাস্থ্য সম্বলিত সকলো খবৰ বিনামূলীয়াভাৱে পাব পাৰোঁ। দুৰ্যোগ ব্যৱস্থাপনা, বিভিন্ন ধৰণৰ দুৰ্যোগ ব্যৱস্থাপনাৰ কাৰণে 1070-1077। তাৰপিছত ঘৰুৱা গেছ দুৰ্ঘটনা, কিবা কাৰণত গেছৰ দুৰ্ঘটনা হ'ল, তাৰ বাবে 1906। ঘৰুৱা বিদ্যুৎ দুৰ্ঘটনা, বিদ্যুতৰ বিশেষভাৱে যদি দুৰ্ঘটনা সংঘটিত হয় তেতিয়াহ'লে 1912। ৰাষ্ট্ৰীয় ঘাইপথ দুৰ্ঘটনা, ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰ্ঘটনাৰ কাৰণে 1033। এইকেইটা হৈছে আমাৰ সকলোৰে কাৰণে টল ফ্ৰী নাম্বাৰ, ইয়াত ফোন কৰিলে কোনো ধৰণৰ পইচা কাট নাখায় আৰু আমি বিভিন্ন
এই বিভাগসমূহৰ লগত পোনপটীয়াভাৱে যোগাযোগ স্থাপন কৰিব পাৰিম। ইয়াৰ উপৰিও বিদ্যালয়খন যি ঠাইত অৱস্থিত সেই ঠাইৰ লগত জড়িত কিছু ফোন নম্বৰ আমাৰ কাৰণে অত্যন্ত জৰুৰী। বিদ্যালয়খন যি ঠাইত অৱস্থিত সেই ঠাইৰ প্ৰশাসনিক বিষয়াৰ পৰা আদি কৰি আন আন বিষয়াসকলৰ ফোন নম্বৰ জনাটো দৰকাৰ, কাৰণ বিদ্যালয়সমূহৰ এই বিভিন্ন ক্ষেত্ৰত তেওঁলোকৰ পৰা পৰামৰ্শ দিয়া পৰামৰ্শৰ অত্যন্ত দৰকাৰ আছে। এতিয়া সেই ফোন নম্বৰকেইটা আপোনালোকক ক'ব কাৰণে চেষ্টা কৰিম। ইয়াতে চাওক, শিক্ষা বিভাগৰ জৰুৰী ফোন নম্বৰ, এইকেইটা শিক্ষা বিভাগৰ লগত জড়িত। সমগ্ৰ শিক্ষা অভিযোগ নম্বৰ, যদি কিবা কাৰণত আপুনি বিদ্যালয়ত শিক্ষকসকল অনুপস্থিত থাকে, সময়মতে বিদ্যালয়ৰ শিক্ষকসকল অহা নাই, বা কিবা বিদ্যালয়ৰ ভোজন ভোজন খেলি বিভিন্ন ধৰণৰ সমস্যা যদি আপুনি জনাব বিচাৰে, তেতিয়াহ'লে সমগ্ৰ শিক্ষা শিক্ষাৰ এটা অভিযোগ মানে টল ফ্ৰী নম্বৰ আছে 1800-345-3525। এই ফোন নম্বৰটোত কল কৰি আপুনি অভিযোগ দিব পাৰিব। টেলি শিক্ষাৰ এটা নম্বৰ আছে 1800-345-3578। শিক্ষা বিভাগৰ অভিযোগ নম্বৰ, এই নম্বৰটো বৰ্তমান সময়ত প্ৰযোজ্য হয়নে নহয় মই নাজানো, কাৰণ এইটো যিহেতু মই ফেচবুকৰ পৰা সংগ্ৰহ কৰিছোঁ বা বিভিন্ন বেলেগ চৰ্চৰ পৰা সংগ্ৰহ কৰিছোঁ। গতিকে এই 9864314693 এইটো শিক্ষা বিভাগৰ অভিযোগ নম্বৰ বুলি কোৱা হৈছিল, এইটো বৰ্তমান প্ৰযোজ্য হয়নে নহয় সেইটো মই নাজানো। তাৰপিছত বিদ্যালয় সংগ্ৰহ কৰিবলগীয়া, ইয়াৰ আগত যিখিনি আছিল এইখিনি বিদ্যালয় সংগ্ৰহ কৰিবলগীয়া নহয়, এইখিনি অট'মেটিকেলি আগৰ পৰাই থকা, কিন্তু বিদ্যালয়ে কিছুমান ফোন নম্বৰ সংগ্ৰহ কৰিবলগীয়া আছে। সেই সংগ্ৰহ কৰিবলগীয়া যিখিনি ফোন নম্বৰ, সেই ফোন নম্বৰখিনি প্ৰত্যেকখন বিদ্যালয়ে সংগ্ৰহ কৰিব লাগিব বা কৰাটো দৰকাৰ, গতিকে সেই ফোন নম্বৰখিনি ক'ব বিচাৰিম। উপায়ুক্ত আৰু উপায়ুক্ত কাৰ্যালয়, বিদ্যালয়খন য'ত অৱস্থিত সেই জিলাখনৰ উপায়ুক্তজনৰ ফোন নম্বৰ বা উপায়ুক্তৰ কাৰ্যালয়ৰ ফোন নম্বৰ। জিলা প্ৰাথমিক শিক্ষা বিষয়া অৰ্থাৎ ডিষ্ট্ৰিক্ট এলিমেণ্টেৰী এডুকেশ্যন অফিচাৰ DEEO তেওঁৰ ফোন নম্বৰ। জিলা মিছন সমন্বয়ক সমগ্ৰ শিক্ষা, জিলা মিছন কোঅৰ্ডিনেটৰ যিজন থাকে ডিষ্ট্ৰিক্ট মিছন কোঅৰ্ডিনেটৰ, তেওঁৰ ফোন নম্বৰ। বিদ্যালয়সমূহৰ পৰিদৰ্শক ইন্সপেক্টৰ অফ স্কুল, তেওঁৰ ফোন নম্বৰ। খণ্ড প্ৰাথমিক শিক্ষা বিষয়া ব্লক এলিমেণ্টেৰী এডুকেশ্যন অফিচাৰ, তেওঁৰ ফোন নম্বৰ। চক্ৰ বিষয়াজনৰ ফোন নম্বৰ বিভিন্ন ক্ষেত্ৰত প্ৰয়োজন হয়। স্থানীয় থানা, বিদ্যালয়খন যি ঠাইত অৱস্থিত সেই এলেকাৰ স্থানীয় থানাৰ ফোন নম্বৰ অত্যন্ত জৰুৰী। কিবা কাৰণত ঘৰ নঘটিবলগীয়া ঘটনা হ'ল, প্ৰশাসনৰ প্ৰয়োজন লগা হ'ল, থানাৰ লগত যোগাযোগ কৰিব লাগিব। সহ পৰিদৰ্শকৰ ফোন নম্বৰটো অত্যন্ত জৰুৰী। মণ্ডল সবল কেন্দ্ৰ সমন্বয়ক অৰ্থাৎ ক্লাষ্টাৰ ৰিচাৰ্চ চেণ্টাৰ কোঅৰ্ডিনেটৰ, আমি চমুকৈ CRCC বুলি কওঁ, CRCCজনৰ ফোন নম্বৰ আহি থোৱাটো দৰকাৰ। প্ৰধান শিক্ষকৰ হাতত CRCCজনৰ ফোন নম্বৰটো থাকে, কিন্তু সহকাৰী শিক্ষকসকলৰ হাতত CRCCজনৰ ফোন নম্বৰটো নাথাকিব পাৰে। ৱালত যেতিয়া লিখা থাকিব তেতিয়া বিভিন্ন ব্যক্তিয়ে আহি বিদ্যালয়খনৰ কথা কিবা সুধিবলগীয়া থাকিলে CRCCজনকো সুধিব পাৰিব। বিদ্যালয় পৰিচালনা সমিতিৰ সভাপতি, বিদ্যালয় পৰিচালনা সমিতি SMC বা হাইস্কুলৰ ক্ষেত্ৰত SMDC বিদ্যালয় পৰিচালনা আৰু উন্নয়ন সমিতিৰ সভাপতিজনৰ ফোন নম্বৰ দৰকাৰ। স্থানীয় প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰৰ কৰ্মচাৰী, বিদ্যালয়খন অৱস্থিত তাৰ ওচৰে পাঁজৰে যি স্বাস্থ্যকেন্দ্ৰ আছে সেই স্বাস্থ্যকেন্দ্ৰৰ কৰ্মচাৰী এজনৰ ফোন নম্বৰ দৰকাৰ। কিবা দুৰ্ঘটনা হ'ল, হস্পিটেলত নিবলগীয়া হ'ল বা কিবা চিকিৎসাৰ প্ৰয়োজন হ'ল, তাৰ বাবে দৰকাৰ হ'ব। লগতে আশাকৰ্মী, প্ৰত্যেকখন গাঁৱতে একোজনীকৈ আশাকৰ্মী থাকে। এই আশাকৰ্মীজনে স্বাস্থ্যৰ লগত জড়িত বিভিন্ন কথা গাঁৱত প্ৰচাৰ কৰে, গতিকে আশাকৰ্মীজনৰ ফোন নম্বৰো এই বিদ্যালয়ত থকাটো অতিকে দৰকাৰ। গতিকে শ্ৰদ্ধা ছাৰ বাইদেউসকল, আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে বিদ্যালয়সমূহত কি কি ফোন নম্বৰ আগতীয়া এই বিদ্যালয়সমূহে সংগ্ৰহ কৰিব লাগিব বা কি কি ফোন নম্বৰ সংগ্ৰহ কৰিব নালাগা, অলৰেডি চৰকাৰৰ ফালৰ পৰা ইমপ্লিমেণ্ট হৈ থকা ফোন নম্বৰ আঁৰি থ'ব লাগে, এই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিলোঁ। নিশ্চয় ভিডিঅ'টোৰ জৰিয়তে আপোনালোক উপকৃত হৈছে। ভিডিঅ'টো যিমান পাৰে সিমান আগলৈকে ফৰৱাৰ্ড কৰিব বুলি আশা কৰিলোঁ। ধন্যবাদ।